সভ্যতায় শিখর চুলেগৈ। কিন্তু সমাজত এতিয়াও চলিছে এঘৰীয়া কৰাৰ জঘন্য কাণ্ড। একেখন গাঁৱতে মুঠ ১৩টা পৰিয়ালক এঘৰীয়া। মঙলদৈৰ ১ নং মেধিপাৰাত চলা নিকৃষ্ট কাণ্ডক একে মুখে গৰিহণা। মঙলদৈত ১ নং মেধিপাৰাৰ গংগাধৰ ডেকাৰ পুত্ৰ অপূৰ্ব ডেকাৰ বিয়া খাব যোৱাৰ বাবেই সভাৰাম কেওটৰ পৰিয়ালক এঘৰীয়া কৰিছিল মেধিপাৰা গাঁৱৰ একাংশ মুখিয়ালে। নিজ ভাতৃ ভকতৰ বিয়া খোৱাৰ বাবেই ২১ জানুৱাৰীৰ পৰা এঘৰীয়া হ'ব লগা হৈছিল পৰিয়ালটো। ইয়াৰ পিছতে গাঁওবাসী অথবা আত্মীয় স্বজন যিসকলে সভাৰাম কেওটৰ ঘৰলৈ গৈছে সকলোৱে হ'ব লগা হৈছিল এঘৰীয়া। আমাক এঘৰীয়া কৰাৰ উদ্দেশ্যটো হৈছে কি, মোৰ ভাইটিত মই বিয়া খাবলৈ গৈছিলোঁ, মোৰ নিজৰ ভাইটি। বিয়া খাবলৈ যোৱাৰ বিনিময়ত মানে কি আমাক প্ৰথমতে কৰিলে এঘৰীয়া, তাৰপিছত গ'ল গ'ল গ'ল, মাজতে মোৰ বাচ্চা এজনী মোৰ ছোৱালী আছে, ছোৱালীজনীৰ কিবা এটা লেঠা হওঁতে এজন মানুহে ক'লে যে তিনিজন ল'ৰা সৰু সৰু ল'ৰা ছোৱালীক অকণমান পায়স খুৱাব লাগে। পায়স খুৱাবৰ কাৰণে মই আগদিনা মোৰ মিছেছে আহি ক'লে, কোৱাৰ পিছততো পিছত মই নেক্সট দিনা তাই ৰখি আছে না, যাৰ ঘৰত মাতিব আহিছিলে তেওঁলোকে ক'লে যে তহঁতৰ ঘৰত নাযাওঁ, তহঁতে ভকতৰ ঘৰত ভোজ খাব গৈছা। আনহাতে একেখন বিয়াত গাঁৱৰ বন্ধুৱে বিয়া খাব যোৱাৰ বাবেই মিলন ডেকাৰ পৰিয়ালো হ'ব লগা হৈছিল এঘৰীয়া। ইয়াৰ পিছৰে পৰা এই দুখন ঘৰলৈ কাম কৰিবলৈ অহা, ভাত খাবলৈ অহা ১১টা পৰিয়ালক এঘৰীয়া কৰিছিল গাঁৱৰ একাংশ মুখিয়ালে। একাষৰীয়া কৰিছে যদি আমি বেলেগৰ মোৰ খুৰা এজনে আছিলে, তেওঁ খেলতে আছে, তেওঁ যদি মোৰ ঘৰত আহে মই যদি কাম কৰাৰ বিনিময়ত ভাত চাহ কিবা খাবলৈ দিওঁ, এনেকুৱা নিয়ম হৈছে কি সুধিহে খাব পাৰিব। আমি গমেই নাপাওঁ যে এঘৰীয়া কৰিছে বুলি। মোৰ ছোৱালীজনীৰ অন্নপ্ৰসন্নৰ কাৰণে মাতিব গৈছোঁ, ধুনীয়াকৈ মানুহখিনিয়ে আহিম বুলিও কৈছে, আমি তেওঁলোকে আহিব বুলিয়ে ভাবি আছোঁ, কিন্তু আজি এঘৰৰ অন্নপ্ৰসন্ন আছিল, তেওঁলোকে আমাক মতা নাই। মায়ে সুধিলে কিয় মতা নাই, তোমালোকে এনেকুৱা এনেকুৱা জোঁৱাই ঘৰত ভাত খাইছা এঘৰীয়া হোৱা, সেইকাৰণে তোমালোকক আমি এঘৰীয়া কৰিছোঁ, তেতিয়াহে আমি গম পাওঁ। কোনো অনুষ্ঠানত এই ১৩টা পৰিয়ালক সহযোগ কৰিব নিদিয়ে গাঁৱৰ একাংশ মুৰব্বীয়ে, যাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই ১৩টাকৈ পৰিয়ালৰ মাজত। জ্ঞানহীন অশিক্ষিত একাংশ মুখিয়ালে আগভাগ লৈছিল এঘৰীয়া কৰাত। সভ্য সমাজত বাস কৰা একাংশ নিকৃষ্ট মানসিকতাৰ লোকৰ এনে কাণ্ডৰ পিছতেই এতিয়া সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত প্ৰশাসনৰ হস্তক্ষেপ বিচাৰিছে ভুক্তভোগী পৰিয়ালকেইটাই। আজি যদি এনেকুৱা যদি ডাঙৰবিলাকে কৰে তেওঁলোকেও সেনেকুৱাই হৈ যাব। আৰু লগ মানে লগ বন্ধু হৈ আছিল, এতিয়া তাৰমানে লগ বন্ধুগিলা বাদ পৰি গৈছে। তাৰমানে মানে এই যিটো সমস্যা হৈ আছে, মানে এই যিটো উঠি অহা প্ৰজন্ম এই বস্তুটো মানে ধ্বংস হৈ যাব, মানে সেইটো কাৰণে এটা বিচাৰ লাগে। তাৰমানে ন্যায় বিচাৰিছোঁ, ন্যায় মানে এইটোৱে ন্যায় যাতে আজিৰ যদি এই পৰ্যায়টো হৈ থাকে আমাৰ ভৱিষ্যত প্ৰজন্মৰ কি হ'ব। এতিয়া আমাক ন্যায় লাগে, আমাক ন্যায় দিব লাগে। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট।